এখন ভিডিঅ'টোনো কেনেকৈ আৰম্ভ কৰোঁ এইটো ভাবি পোৱা নাই, তথাপিতো দুটামান কথা কওঁ বুলি ভিডিঅ'টো বনালোঁ। অসমৰ বহু লোকে হয়তো মোৰ ওপৰত বহুত আশা কৰি আছে, সেইটো কাৰণে মোলৈ কিছুমান ফোন আহে তেখেতলোকৰ পাৰ্চনেল প্ৰব্লেমৰ কাৰণে। আজি অলপ দেৰি আগত বিহালী সমষ্টিৰ পৰা এটা ফোন আহি গ'ল, তেখেতলোকৰ পৰিয়ালৰ কিছুমান প্ৰব্লেম আছে। বিহালী সমষ্টি বেদেতিগুৰি গাঁৱৰ লক্ষীৰাম বৰুৱা দেৱৰ পৰিয়ালৰ বিষয়ে হয়তো বহুতে শুনিছে, কেইমাহমানৰ আগত নিউজতো বাজি গৈছে এই বস্তুটো, যে সেই পৰিয়ালটোত লক্ষীৰাম বৰুৱা দেৱৰ লগতে তেখেতৰ পত্নী, তেখেতৰ দুজন পুত্ৰ আছে। তেখেতৰ পত্নী পাকস্থলীৰ জটিল ৰোগত আক্ৰান্ত, তেখেতৰ বৰ পুত্ৰ অস্থি যক্ষ্মাত, তাৰমানে বন টিবিত তেখেত আক্ৰান্ত, দুজন শয্যাশায়ী বিচনাত পৰি আছে। লক্ষীৰাম বৰুৱা তেখেত নিজে এজন বিশেষভাৱে সক্ষম ব্যক্তি আৰু সৰুজন ঠিকে আছে বাৰু, কিন্তু এটা কথা, চাৰিজনৰ ভিতৰত যেতিয়া তিনিজনেই এনেকুৱা অৱস্থাত পৰি আছে, সেই দুৰ্ভগীয়া পৰিয়ালটোৰ ক্ষেত্ৰত কি ঘটি আছে আমি কল্পনাও কৰিব নোৱাৰো, বহুত দুখত আছে। অতি দৰিদ্ৰ পৰিয়ালৰ এই মানুহখিনি উদ্ধাৰ কৰিবলৈ চৰকাৰলৈ আহ্বান জনালে, সমগ্ৰ অসমবাসী ৰাইজলৈ আহ্বান জনালে। ৰাইজে হয়তো বহুত সহায় কৰিছেও, কিন্তু মই চৰকাৰলৈ এই ভিডিঅ'টোৰ জৰিয়তে বহুত বিনম্ৰভাৱে এটা অনুৰোধ জনাইছো, এই পৰিয়ালটোক অন্তত অনুগ্ৰহ কৰি আপোনালোকে উদ্ধাৰ কৰক, বহুত কষ্ট পাই আছে। এইটো আমাৰ অসমীয়া খিলঞ্জীয়া পৰিয়াল, বহুত দুখ লাগে যেতিয়া ধৰি লওক মই এজন জনপ্ৰতিনিধি নহয়, তথাপিতো জনপ্ৰতিনিধি নহলতো যেতিয়া মোলৈ ফোন কৰি পিনি ইমান আহ্বান এটা কৰিছে, সেইটো কাৰণে ভাবিছো হয়তো জনপ্ৰতিনিধিসকলে শুনাই নাই নে কিয়েই নে, মোক কৈছে ৱাৰ্ড মেম্বাৰে কেইবাবাৰো আহি পিনি লিখি লৈ গৈছে, কেইবাবাৰো তেখেতলোকে বিধায়কক লগ কৰিবলৈ চেষ্টা কৰিছে, কিন্তু তেখেতলোকে যথোচিত সহায় সুবিধাখিনি পোৱা নাই। মই সেইটো কাৰণে মোৰ তৰফৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনাইছো অসম চৰকাৰলৈ যে এই পৰিয়ালটোক উদ্ধাৰ কৰক। দুই নম্বৰতে, ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' তুলপাৰ লগাই আছে বিশ্বনাথ চাৰিআলিত বাছৰ ওপৰত, এজন মুছলিম সম্প্ৰদায়ৰ লোকে কোনোবা আমাৰ মহিলাৰ ওপৰত গাত হাত দিয়া বুলি এটা ভিডিঅ' ওলাই আছে। মই এই ভিডিঅ'টোৰ জৰিয়তে দুটামান কথা ক'ব বিচাৰোঁ, যে এই যিগৰাকী মহিলা তেখেতে যিটো ভিডিঅ' আপলোড দিলে, তেখেতৰ মতে সেই মানুহজনে বেয়া কিবা বিহেভ কৰিছিলে। মই ক'ব বিচাৰোঁ তেখেতক অতি শীঘ্ৰে আইনৰ আওতালৈ আনি কঠোৰতম শাস্তি দিয়া যাওক। দুই নম্বৰতে, কিন্তু এটা কথাও জানিব পাৰিছো, যে এই মহিলাগৰাকীও হেনো এজন বহুবলকী, চৰকাৰৰ লগত জড়িত এজন ব্যক্তিৰ তেখেত পত্নী, আৰু তেখেতে পাব্লিচিটি এটা ষ্টাণ্ড কৰিছে বুলিও শুনিছো। মই কাৰো পক্ষ নলওঁ, কিন্তু আইনে যাতে এই বস্তুটো ভালকেনে চাই, কাৰণ কাৰো ওপৰত যাতে অন্যায় নহয় আৰু ন্যায় ব্যৱস্থাৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আছে। কিন্তু এইখিনিতে এটা কথা ক'ব বিচাৰো, যে এইকেইদিন কিন্তু ছ'চিয়েল মিডিয়াত ভালকেনে দেখি আছো, বেলেগ নহয়, একদম চিধা চিধি কম, কোনো বেয়া পাবলগীয়া কথা নাই, মই কাৰো পক্ষ নলওঁ, কিন্তু দেখা পাইছো যে 99.9% যিখিনি পোষ্ট শ্বেয়াৰ হৈ আছে এই তিৰোতাগৰাকীৰ বিৰুদ্ধে, 99.9% কিন্তু মুছলিম সম্প্ৰদায়ৰ ল'ৰাই এই মহিলাগৰাকীৰ বিভিন্ন বিকৃত ফটো দি পিনি ছ'চিয়েল মিডিয়াত আপলোড কৰিছে। এই কথা কিন্তু কেতিয়াও মই সমৰ্থন নকৰো, আৰু যি যি এইখিনি আপলোড কৰিছিলে সিহঁতক মই ডিলিট কৰিবলৈ মই ইয়াৰ পৰা সকিয়াই দিছো, কাৰণ ইয়াৰ ওপৰতো ব্যৱস্থা লোৱা যাব। খোলা হাত এৰি দিয়া নাই, কিন্তু কাকো খোলা হাত এৰি দিয়া নাই, আইন সকলোৰে কাৰণে সমান, সকলোৱে আইনৰ মতে ন্যায় পাব লাগে, বা নিজে এইবোৰ অভদ্ৰামী ইয়াত কৰাটো নচলিব ছ'চিয়েল মিডিয়াত, ঠিক আছে, ইমান অভদ্ৰামী কেতিয়াও সহ্য কৰা নহব, যিয়ে ধৰ্মৰ নহওক, ধৰ্মক লৈ মই কথাই নকওঁ,
কিন্তু এই একদম সিধা যদি কৈছো মই মুসলিম সম্প্ৰদায় কিছুমান লৰাই ইমান বেয়া বেয়া ফটো দিছে যিখিনি ছচিয়েল মিডিয়া ফেচবুক খুলিবই নোৱাৰি অকল সেইবোৰে ফটো আহে যিটো সময়ত গোটেই সমগ্ৰ ভাৰতবৰ্ষখন ধৰ্মীয় ভিত্তিত বিভেদ কৰিবলৈ বিভাজন কৰিবলৈ চেষ্টা কৰি আছে এখন চৰকাৰে সেইটো ক্ষেত্ৰত কিন্তু এইখিনিও কিন্তু অৰিহণা যোগাইছে এইখিনিও অৰিহণা যোগাইছে সিহঁতৰ প্ৰতি কিন্তু ঘিণ লাগিব আমাৰ আমাৰ হিন্দুখিনি কিন্তু ঘিণ লাগিব এই কথাটো একদম ভাবি চোৱা বহুত প্ৰয়োজন ইমান অৰ্থনৈতিক মূৰ্খৰ নিচিনা কাম কৰিবলৈ যোৱাটো মই কেতিয়াও সমৰ্থন নকৰো মূৰ্খৰ নিচিনা কাম কৰিবলৈ নহয় এগৰাকী তিৰোতাক যদি সন্মান কৰিব নাজানো তহঁতকো কিন্তু গৰু পিটন দি দিমগে গৈ পিনি কাকো মই কিন্তু হেৰি কৰা ভক্ষেপ কৰা বিধৰ মানুহ নহয় ঠিক আছে যি অন্যায় কৰিছে যি বেয়া কাম কৰিছে তাক কিন্তু আইনে শাস্তি দিবই লাগিব এই কাৰণে সজোৰ প্ৰতিবাদ কৰিব পাৰে সকলোৱে কৰক হিন্দু হওক মুছলিম হওক সকলোৱে প্ৰতিবাদ কৰক কিন্তু এইটো কথাকে তেওঁ মানি লোৱা নহব যে এগৰাকী তিৰোতাক ইমান বেয়া বেয়া ফটো দি পিনি সামাজিক মাধ্যমত ব্যক্তিগত ৰূপে আক্ৰমণ কৰাটো মই কেতিয়াও মই সহ্য নকৰোঁ কিন্তু এই কথা জানি ল'ব হয় তেওঁ হয়তো কিবা এটা পাব্লিচিটি ষ্টাণ্ট কৰিছে সেইটোৰ ওপৰতো চৰকাৰে গুৰুত্ব দিব লাগে কিন্তু এইটো নহয় যে কোনোবাই তেওঁক ব্যক্তিগতভাৱে আক্ৰমণ কৰিব এইটো কথা কেতিয়াও সমৰ্থনযোগ্য নহয় এই কথা জানি ল'ব মই কাৰো নহয় মই কিন্তু কাৰো নহয় ভাবিব পাৰে যদি কাৰ বিৰোধিতা কৰিছো যদি বিশেষ এটা সম্প্ৰদায়ৰ কাৰণে মই লাগিছো বুলি নাভাবিব কিন্তু কাৰোবাৰ ছাপৰ্টত আছো বুলি নাভাবিব কাৰো মই ছাপৰ্টত নাই মই সদায় কাগজ পত্ৰ আইনৰ লগত মই সদায় থকা মানুহ এইটো কথা জানি ল'ব তৃতীয়তে অসমৰ বহুবলগী আমাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে হেনো অসমত কৰোণা ভাইৰাছ যদি অসমত আহে ইয়াক হেনো কণ্ট্ৰল কৰিব নোৱাৰিব মূৰ্খ বনাই আছে অসমৰ ৰাইজক ভয়ত তাৰমানে যাতে তেখেত কোনো ৰাইজে তাৰমানে একগোট নহয় তাৰমানে কাৰ বিৰোধিতা আন্দোলনখন আৰু অলপ তাৰমানে স্তিমিত হৈ যাওক ইমান চাল খেলিব নালাগে আপুনি ইমান ডাঙৰ ৰাজনীতিজ্ঞ নহয় ইমান ভাবিব নালাগে আপুনি যিমান দেখিছে তাতকে জোখতকে বেছিকে আমি দেখি থৈ আহিছো ইমান বুৰ্বক বুলি নাভাবিব কৰোণা আহিলে যদি অসমকে যদি বিপদত পেলায় তেন্তে বিটিএডিত কেনেকে বিপদত নেপেলাব ইয়াত যদি গাঁৱৰ যদি নামঘৰত এখন মিটিং হ'ব নোৱাৰে ভাওনা হ'ব নোৱাৰে তেন্তে বি টি এ ডিত ডাঙৰ ডাঙৰ এই ৰাজনৈতিক হেৰিবোৰ মিটিংবোৰ কেনেকে হ'ব পাৰিছে যদি বন্ধ হয় সকলোতে বন্ধ কৰক ইমান মূৰ্খ বুলি নাভাবিব অসমৰ জনগণ এতিয়া মূৰ্খ হৈ থকা নাই ঠিক আছে ইমানে ক'লো বেছি জোখতকৈ বেছিকৈ নকওঁ ধন্যবাদ জয় অসম।